মনত আছেনে তোমাৰ? লগ পোৱাৰ আৰম্ভণিতেই দিখুৰ গান এফাকি তোমাক শুনাইছিলোঁ। তোমাক নাপালেও জীয়াই থাকিব পাৰোঁ, পিছে তোমাক পালে ভাল হয়। পাহৰা নাই চাগে ন? তেতিয়া সিমান এটা গভীৰলৈ যোৱা নাছিলোঁ, কিন্তু আজি তোমাক প্ৰায় হেৰুৱাই পেলাইছোঁ, আৰু তথাপিও জীয়াই আছোঁ আৰু থাকিম, ঠিক গানত কোৱাৰ দৰে। নিজক ব্যস্ত কৰি ৰাখিছোঁ, লগ বন্ধুৰে হাঁহিছোঁ, সময়বোৰ পাৰ হৈ গৈ আছে। মিছা নকওঁ যে তোমাক হেৰুৱাই মই নাখাই নলৈ আছোঁ। মিছা নকওঁ তোমাক হেৰুৱাই মই মৰিব চেষ্টা কৰিছোঁ। কিন্তু তোমাক হেৰুৱাই ভালকৈ বুজিছোঁ হেৰুৱাৰ কষ্ট কিমান। বহু সময়ত কষ্ট পাওঁ, আকৌ সহজ হওঁ, ঠিক গানটোৰ দৰে। তুমি নহ'লেও জীয়াই আছোঁ, ঠিক গানটোৰ দৰে। কিন্তু তোমাৰ সৈতে মোৰ জীৱনটো যে ৰঙীন হৈ উঠিছিল, তুমি অবিহনে ধূসৰ ৰংবিহীন হৈ পৰিছে। নিজকে বুজাওঁ মাজে মাজে, ৰংবিহীন ছবিৰোতো মূল্য আছে। কিন্তু বাস্তৱটো এয়াই যে ৰংবিহীন ছবি এখন চাওঁতাজনৰ হৃদয় এবাৰলৈ স্তব্ধ হৈ যায়। আজি তোমাক হেৰুৱাই মই যেনেকৈ কষ্ট পাই আছোঁ, তুমিওতো কষ্ট পাই আছা। এবাৰলৈ মন নাযায়নে ঘূৰি আহিবলৈ? ধূসৰ হৈ পৰা জীৱন ছবিখনত আকৌ ৰং সানিবলৈ মন নাযায়নে তোমাৰ? কেনেকৈ আছা বাৰু এনেকৈ দূৰে দূৰে? নে তোমাৰ হৃদয়খন মোতকৈ কঠিন? এয়াতো হ'বই নোৱাৰে। হয়তো তোমাৰ মোৰ প্ৰতি থকা ভৰসাক মই অৱহেলা কৰাই আজি তুমি মোক ক্ষমা কৰিব পৰা নাই। হয়তো সহজতে নোৱাৰিব। তথাপিতো মনটোৱে কয়, আকৌ ভাল দিন আহিব, ঘূৰি আহিবা তুমি মোৰ জীৱনত আকৌ বসন্তৰ ৰং সানিবলৈ। অপেক্ষাত তোমাৰ ক্ষমা প্ৰাৰ্থী।